আমেরিকার রাষ্ট্রপতি আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বন্ধুত্বৰ কপাইছে এতিয়া ইছলামিক ৰাষ্ট্ৰ এফালে যদি ইজৰাইলৰ বিৰুদ্ধে এতিয়া 58খন কৈ ইছলামিক ৰাষ্ট্ৰ একগোট হৈছে ইয়াৰ বিপৰীতে কিন্তু দেখিবলৈ পোৱা গৈছে এই দুগৰাকী ৰাষ্ট্ৰনেতাৰ বন্ধুত্বৰ সমগ্ৰ ইছলামিক ৰাষ্ট্ৰ কপাব এয়া শেহতীয়া দৃশ্যাংশ ইতিমধ্যে ইজৰাইলত গৈ উপস্থিত হৈছে আমেরিকার রাষ্ট্রপতি জো বাইডেন শেহতীয়া আপডেট এই মুহূর্তত লৈ আহিছো আমেরিকার রাষ্ট্রপতি জো বাইডেনক ওয়েলকাম কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে আমেরিকার রাষ্ট্রপতি আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বন্ধুত্ব এতিয়া ইছলামিক ৰাষ্ট্ৰ কপাবলৈ আৰম্ভ কৰিছে যিটো সময়ত ইছলামিক ৰাষ্ট্ৰ ইজৰাইলৰ বিৰুদ্ধে থিয় হৈছে তেনে সময়তে কিন্তু ইজৰাইলত গৈ উপস্থিত হৈছে জো বাইডেন ইজৰাইলত জো বাইডেন উপস্থিত হৈছে এই মুহূৰ্তৰ বিগ আজি ইজৰাইলত আমেৰিকাৰ ৰাষ্ট্ৰপতিক আদৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে বেঞ্জামিন নেতান্যাহু আৰু জো বাইডেনৰ বিশেষ দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত জো বাইডেনৰ ইজৰাইল যাত্ৰাই অধিক শংকিত কৰি পেলাইছে এতিয়া পেলেষ্টাইনক আৰু পেলেষ্টাইন অধিক শক্তি শংকিত হ'ব হাৱাজ শংকিত হ'ব এতিয়া হিজবুল্লাহ জো বাইডেনৰ সাক্ষাৎকাৰে এতিয়া অধিক শক্তিশালী কৰি তুলিছে ইজৰাইলক নিশ্চিতভাৱে সেই চৰ্চা সমগ্ৰ বিশ্ব ঘূৰি হ'ব ইজৰাইলৰ নাগৰিকে আদৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক আৰু জো বাইডেনক আদৰক সেই দৃশ্যাংশ আমাৰ হাতত আহিছে কিছুমান পাছত আমি দেখুৱাম বিশ্বৰ মহাশক্তিশালী আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ পদাৰ্পণে হয়তো অধিক বিপদত পেলাব পাৰে হামাছক হামাছ অধিক শংকিত হোৱাৰ নিশ্চিত খবৰ এইটো আমেরিকার রাষ্ট্রপতি আর ইজরায়েলের প্রধানমন্ত্রী এই বন্ধুত্ব ইসলামিক রাষ্ট্র নিশ্চিতভাবে কপাব আমি কিছু সময় পূর্বে বিশেষ বার্তা প্রচার করেছিল কেনে আমেরিকার জো বাইডেন রওনা হয়েছিল ইজরায়েল অভিমুখে আর ইজরায়েলত গিয়ে জো বাইডেন উপস্থিত হওয়ার পূর্বে ইজরায়েলের বিশেষ নিরাপত্তা ব্যবস্থার বিষয়ে আমি জানাইছিল আর শেহতীয়া এই দৃশ্য আমি দেখাইছো ইজরায়েলত এইদরে পদার্পণ করেছে জো বাইডেনে আর জো বাইডেনের সুরক্ষার বাবে ইতিমধ্যে দুখনকৈ যুদ্ধ জাহাজৰ পৰা আৰম্ভ কৰি 2000 মার্কিন সেনা সাজু কৰি ৰখা হৈছিল কাৰণ যিকোনো ভয়ংকৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কৰি ৰখা হৈছে সৈনিক আৰু এয়া শেহতীয়া দৃশ্যাংশ চাওক এইদৰে ৱেলকাম কৰিছে বেঞ্জামিন নেতান্যাহুৱে জো বাইডেনক এয়া শেহতীয়া দৃশ্য নিশ্চিতভাৱে এই দুগৰাকী ৰাষ্ট্ৰনেতাৰ এই বন্ধুত্বৰ দৃশ্যাংশ দেখাৰ লগে লগে এতিয়া সম্পমান হ'ব ইছলামিক ৰাষ্ট্ৰ 58খন ইছলামিক ৰাষ্ট্ৰই আজি বিশেষ বৈঠকৰ আহ্বান কৰিছে আৰু চৌদি আৰবত অনুষ্ঠিত হ'বলৈ গৈ আছে সেইখন বৈঠক যিখন বৈঠক অনুষ্ঠিত হ'ব ইজৰাইলৰ বিৰুদ্ধে যিখন বৈঠকত তেওঁলোকে কথা পাতিব ইজৰাইল পেলেষ্টাইনৰ এই যুদ্ধখনক লৈ এই যুদ্ধ ধৰ্মকেন্দ্ৰিক নাছিল যদিও এতিয়া এক ধৰ্ম যুদ্ধ হৈ গৈছে নিশ্চিতভাৱে সেই কথা সকলো গম পাইছে সমগ্ৰ বিশ্ব বিশংকিত হৈছে এই যুদ্ধখনক লৈ আৰু এয়া আজিৰ দিনটোৰ এক গুৰুত্বপূৰ্ণ দৃশ্যাংশ আজিৰ দিনটোৰ এক বিশেষ দৃশ্য বুলি ক'ব পাৰি কাৰণ এই যুদ্ধখনৰ মাজৰ এটা বিশেষ দৃশ্য এই দৃশ্যটোৱে হয়তো বহু কথা ক'ব এই দৃশ্যটোৱে বহু কথা আকাৰে ইংগিতে বুজাই গৈছে যে এতিয়া স্পষ্টভাৱে ইজৰাইলৰ সৈতে আছে আমেৰিকা যুক্তৰাষ্ট্ৰ আমেরিকা যুক্তরাষ্ট্র ইজরায়েলের পক্ষত আছে বলে পূর্বতেও কৈছিল আর এটাও থাকা দেখবলে পাওয়া গেছে জো বাইডেন গিয়ে নিজে উপস্থিত হয়েছে এটা ইজরায়েলত আর উল্লেখ করব লাগবে জর্ডানের ভ্রমণসূচী বাতিল করা হয়েছে জর্ডানের বিশেষ বৈঠক বাতিল করা হয়েছিল কালি যে ভয়ঙ্কর সংঘাত হয়েছিল কালি হওয়া সেই ভয়ঙ্কর যে আক্রমণ হয়েছিল গাজাত হওয়া সেই চিকিৎসালয়ের আক্রমণের পাশত জর্ডানের মিটিং বাতিল করা হয়েছিল সেই বৈঠক বাতিল করা হয়েছিল আর শেহতে আপডেট ইতিমধ্যে আমি জানাইছো যে জো বাইডেনের সঙ্গে কোনো মিটিংত নবহু বলে কৈছে মাহমুদ আব্বাসে আৰু পেলেষ্টাইনৰ ৰাষ্ট্ৰনেতা মাহমুদ আব্বাছে কোনো ধৰণৰ বৈঠকত নবহো বুলি কৈছিল একেওঁতে আপডেট আমি জনাইছোঁ আৰু তাৰ পাছতে এইদৰে ইজৰাইলত গৈ উপস্থিত হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন আৰু জো বাইডেনক এইদৰে ৱেলকাম কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে আৰু বেঞ্জামিন নেতান্যাহুৱে ক'লে তুমি মোৰ প্ৰকৃত বন্ধু আৰু এইদৰে ৱেলকাম কৰিছে জো বাইডেনক জো বাইডেন আৰু বেঞ্জামিন নেতান্যাহুৱে এইদৰে বাৰ্তালাপ কৰা বিশেষ দৃশ্যাংশ বন্ধ হৈছে কেৱল আৰু বিশেষ দৃশ্যাংশ ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে সমগ্ৰ বিশ্বলৈ এই দৃশ্যাংশ এতিয়া নিশ্চিতভাৱে কম প্ৰমাণ কৰিব বিশ্বৰ ইছলামিক কাণ্ট্ৰি থাকিব যিটো সময়ত সকলো ইছলামিক কাণ্ট্ৰি এতিয়া একগোট হৈছে আৰবীয় দেশসমূহৰ পৰা আৰম্ভ কৰি এতিয়া শেহতীয়াকৈ যিহেতু 58খনকৈ ইছলামিক কাণ্ট্ৰি একগোট হৈছে ইজৰাইলৰ বিৰুদ্ধে সেই সময়তে এই দৃশ্যাংশ মন কৰিবলগীয়া আৰু এই দৃশ্যটোৱে কৈ গৈছে বিশ্বৰ আটাইতকৈ শক্তিশালী দেশ আমেৰিকা যুক্তৰাষ্ট্ৰ ইজৰাইলৰ লগত আছে নিশ্চিতভাৱে এতিয়া পরোক্ষভাবে ইজরায়েল আমেরিকা লগত আছে আর বিপরীতে প্যালেস্টাইন আর প্যালেস্টাইনের লগত থাকিব ইসলামিক কান্ট্রিবর অর্থাৎ আমেরিকা আর ইসলামিক কান্ট্রিবর মাজত এক সংঘাত যে হবলে গৈ আছে সেই কথা কিন্তু নিশ্চিতরূপে কব পারি ইয়ার বিপরীতে রাশিয়া কিন্তু কার পক্ষত আছে তাক লৈ অবশ্যে স্পষ্টীকরণ কোনেও দিব নোৱাৰে রাশিয়া অবশ্যে এই ক্ষেত্রত প্যালেস্টাইনের পক্ষত মাত মতা দেখবলে পোৱা গৈছে সকলে সেই কথা ইতিমধ্যে গম পাইছে আর রাশিয়ার
রাষ্ট্রপতি ভ্লাদিমির পুতিনে শেহতীয়াকৈ চীনত ভ্রমণ কৰিছিল, তেওঁ বিশেষ বৈঠকত মিলিত হৈছিল। গতিকে এই কথাটোৱেও সমগ্র বিশ্বত যথেষ্ট চর্চা লাভ কৰিছে। কেনে এক যুদ্ধ হবলৈ গৈ আছে, এক তৃতীয় বিশ্বযুদ্ধৰ সন্মুখীন হবলৈ গৈ আছে নেকি, সাক্ষী হবলৈ গৈ আছে নেকি সমগ্র বিশ্ব, তাক লৈ চলিছে চর্চা। সমগ্র বিশ্বৰ প্ৰতিটো সংবাদ প্ৰতিষ্ঠানৰ প্ৰথমটো হেডলাইন ইজৰাইল পেলেষ্টিন ৱাৰ। আৰু শেহতীয়া আপডেট এই মুহূৰ্তৰ, এয়া শেহতীয়া দৃশ্যাংশ। এই দৃশ্যটোৱে আজি বহু কথা হয়তো কৈ গৈছে। এই দৃশ্যটোৰ পাছত হয়তো সকলোৱে ভাবিব যে ইছলামিক কাণ্ট্ৰিবোৰে যিমানেই এতিয়া ইজৰাইলৰ বিৰোধিতা নকৰক, কিন্তু শক্তিশালী ৰাষ্ট্ৰ আমেৰিকা কাৰ লগত আছে? ইজৰাইলৰ পক্ষ সম্পূৰ্ণৰূপে। অৱশ্যে জো বাইডেনৰ শেহতীয়া এটা ভাষ্য এই মুহূৰ্ততে আমি উনুকিয়াই ল'ব বিচাৰিম। জো বাইডেনে শেহতীয়াকৈ উল্লেখ কৰিছিল যে যদিও হামাছে প্ৰথম আক্ৰমণ কৰিছিল সেয়া বেয়া হৈছিল, কিন্তু হামাছক প্ৰত্যুত্তৰ দিবলৈ গৈ গাজাষ্ট্ৰীপত যিটো ভয়ংকৰ আক্ৰমণ আছিলে, যে গাজাষ্ট্ৰীপ সম্পূৰ্ণৰূপে নিজৰ দখললৈ অনাৰ যিটো প্ৰচেষ্টা ইজৰাইলে কৰি গৈছে, বা ইজৰাইলৰ ধাৰাবাহিক এয়াৰ ষ্ট্ৰাইক, ইজৰাইলৰ সেই যিটো শেহতীয়া আক্ৰমণ, সেইবোৰক লৈ অৱশ্যে পক্ষা পাতি নহয় জো বাইডেন। জো বাইডেনে শেহতীয়া সাক্ষাৎকাৰত এই কথা উল্লেখ কৰিছে, কিন্তু স্পষ্টভাৱে জো বাইডেন আৰু আমেৰিকা লগত আছে ইজৰাইলৰ। এই দৃশ্যটোৱে